নমস্কাৰ মই পিংকুমণি আপুনি যদি ট্ৰেভেলাৰ বা উইংগাৰত যাত্ৰা কৰে তেন্তে আপুনি সাৱধান হওক কাৰণ এইবাৰ চালকৰ ৰূপত ডকাইত আপুনি গম নোপোৱাকৈ নিচাজাতীয় দ্ৰব্য সেৱন কৰাই লুটি নিব আপোনাৰ ধন ৰাজ্যত একাংশ চালকৰ এনে জঘন্য কাণ্ডই সাধাৰণ জনতাক এতিয়া চিন্তিত কৰি তুলিছে আৰু এনে এক ঘটনা সংঘটিত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ৰহাৰ পৰা গুৱাহাটীলৈ যোৱাৰ পথতে উইংগাৰ চালকে লুটিলে এহাল দম্পতীক আমি জনাইছোঁ মাইনিজত দৰ্শকসকলক এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ ট্ৰেভেলাৰ বা উইংগাৰত যাত্ৰা কৰে তেন্তে আপুনি সাৱধান হওক কাৰণ এইবাৰ চালকৰ ৰূপত ডকাইত আৰু আপুনি গম নোপোৱাকৈ নিচাজাতীয় দ্ৰব্য সেৱন কৰাই লুটি নিব আপোনাৰ ধন ৰাজ্যত একাংশ চালকৰ এনে জঘন্য কাণ্ডই সাধাৰণ জনতাক এতিয়া চিন্তিত কৰি তুলিছে আৰু ৰহাৰ পৰা গুৱাহাটীলৈ যোৱাৰ পথতে উইংগাৰ চালকে লুটিলে এহাল দম্পতীক আমি জনাইছোঁ আপুনি যদি ট্ৰেভেলাৰ বা উইংগাৰত যাত্ৰা কৰে তেন্তে আপুনি সাৱধান হ'বৰ হয় কাৰণ এইবাৰ চালকৰ ৰূপত ডকাইত আৰু আপুনি গম নোপোৱাকৈ নিচাজাতীয় দ্ৰব্য সেৱন কৰাই লুটি নিব পাৰে আপোনাৰ ধন এনে এক ঘটনা সংঘটিত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ৰহাৰ পৰা গুৱাহাটীলৈ যোৱাৰ পথতে উইংগাৰ চালকে লুটিলে এহাল দম্পতীক আৰু চালকে নিচাজাতীয় দ্ৰব্য সেৱন কৰাই অচেতন কৰি লুটি নিলে এহাল দম্পতীৰ সমগ্ৰ সা সামগ্ৰীৰ লগতে নগদ ধন আৰু পৰৱৰ্তী সময়ত দম্পতীহালক পেলাই থৈ যায় নেলিৰ দাঁতি কাষৰীয়া অঞ্চলৰ ঘাইপথৰ দাঁতিত আৰু ঘটনাস্থলীৰ পৰিয়াল লোকে উপস্থিত হৈ দুয়োকে মৰিগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে এটা প্ৰশ্ন হয় ৰাস্তাত যান বাহনৰ পৰা জৰিমনা সংগ্ৰহ কৰা পৰিবহণ বিভাগে যাত্ৰীৰ নিৰাপত্তা কেতিয়া সুনিশ্চিত কৰিব পাৰিব সমতল মানতে মানে ড্ৰাইভাৰটো ক'লে মাজা আছে ঠাণ্ডা খাওক তাৰপাছত খাব দিলে তেখেতকো খোৱালোঁ ময়ো খালোঁ তাৰপাছত মই বেছি খোৱা নাই মই অলপ খাইছোঁ খাওঁতে মানে 5 মিনিট 10 মিনিটমানৰ পিছত মানে তেওঁ টোপনি যোৱা নিচিনা পাইছোঁ মই বোলো শুইছে নেকি মই ইমান মানে গুৰুত্ব দিয়া নাই তাৰপিছতে মানে মোৰ মাথাটো অলপ চব কৰিছে ঘূৰাইছে অলপ অলপ খোৱাতে মানে মই বাহিৰৰ ফালে চাইছোঁ কিবা একো দেখা নাই কিবা মানে কথাটো ক'ব বিচাৰিছোঁ কিয় মোৰ এনেকুৱা হৈছে মানে মাতটো ঘূৰি নাহে স্পষ্ট নাহে মানে কিবা ক'ব নোৱাৰি মানে মোৰ সেইফালে বেহুচ হৈ গ'লোঁ আৰু বেহুচ হৈ যোৱাৰ পিছত তাহাঁতে বেগ পাই পইচা যিমান যত আছিল মানে চববিলাক লুটিলে পইচা মানে 25,000 আছিল মোৰ হাতত তাৰপাছত মানুহজনৰ হাতত আছিল 20,000 টকা তাৰমানে গুৱাহাটীলৈ গৈছিলোঁ আমি আৰু ভাড়া ৰুমত থাকোঁ যে তাতে আমাক মানে তাতে পেলাই থৈ গুচি গ'ল আৰু তাহাঁতে বস্তুবিলাক লৈ গৈ মোবাইলো লৈছে পাছ লৈছে আৰু বেগতো যিমানবিলাক এক্সট্ৰা পইচা আছিল মোৰ হাততো অলপ আছিল তাৰ হাততো অলপ আছিল চব লৈ গ'ল ঘৰ আমাৰ মোৰ মাৰ ঘৰ মিলনপুৰত হয় মোৰ মানুহজনৰ ঘৰ জাজৰিত মিলনপুৰ ৰহা মিলনপুৰ অঁ গুৱাহাটী গুৱাহাটীলৈ গাড়ীখন চিনি নাপাওঁ আমি তাতে ৰখি আছিলোঁ ৰহাতে মানুহ মানে বোৱাৰী এজনী আছিল তাৰপিছত আকৌ এটা মতা মানুহ এজন আছিল আৰু আমি দুইটা সৈতে 5 জন হয় আৰু এনে চুমু সৰু গাড়ী আছিল তেখেতৰ নাম ভদ্ৰ বৰদলৈ মোৰ নাম মঞ্জুলা বৰদলৈ আৰু পুলিচক জনোৱা নাই মোৰ মানে পান কাৰ্ড আছিল ভোটাৰ কাৰ্ড আছিল চববিলাক আধাৰ কাৰ্ড আছিল আকৌ পাছবুক আছিল ATM আছিল পাছবুক ATM চববিলাক কাগজ পত্ৰ চব লৈ গ'ল এতিয়া মানে আমাৰ হাতত একো নাই চব লুটি লৈ গৈছে পৰি থকাটো মানে তাতেই নেলি আগত মানে পৰি আছিলোঁ আমি বেহুচক কম গম নাপাওঁ মানে ওচৰৰ মানুহবিলাক আছে দেখিছে কৈছে কি হৈছে পানী দুনি দিছে চকুৱে মুখে তাৰপিছত আৰু নেমু পানী চেপি পেলাই খুৱাই দিছে আৰু খুৱাই দিওঁতে মানে মোৰ অলপ খোজ আহিছে খোজ আহিছোঁ যদি মানে মই কথা ক'ব বিচাৰিছোঁ কথাটো ঘূৰি নাহে আৰু মুখৰ পৰা নোলায় চিভিলত মোৰ বা আছিল তাৰপিছতহে তাৰ মানুহজনেও ক'লোঁ মই বোলো আমচৈত মোৰ বা বহিছে অলপ অলপ ক'ব পাৰিছোঁ মই আৰু বা এজনী আছে তালৈকে লৈ ব'লক তাৰপিছত তালৈকে লৈ গ'ল বা তাৰপিছতে ইয়ালৈকে মৰিগাঁওলৈকে লৈ আহিলোঁ আমাৰ দুইজনকে এতিয়া প্ৰশ্ন হয় ৰাস্তাত যান বাহনৰ পৰা জৰিমনা সংগ্ৰহ কৰা পৰিবহণ বিভাগে যাত্ৰীৰ নিৰাপত্তা কেতিয়া সুনিশ্চিত কৰিব পাৰিব আৰক্ষীয়ে কৰায়ত্ত কৰিব পাৰিবনে লুটপাত কৰি পলাই যোৱা উইংগাৰখনৰ লগতে চালকজনক আৰু এতিয়াৰ বাতৰিৰ পৰা মই পিংকুমণি বিদায় লৈছোঁ চাই থাকিব মাই নিউজ নৰ্থ ইষ্ট ধন্যবাদ আপুনি ব্যৱসায় কৰিম বুলি ভাবি আছে নেকি তেন্তে আহক গুৱাহাটীৰ মাজমজিয়াত অৱস্থিত ডনা প্লেনেটলৈ ন্যূনতম সিকিউরিটি মানিৰে আপুনি আৰম্ভ কৰিব পাৰিব বাণিজ্যিক প্ৰতিষ্ঠান
যত উপলব্ধ থাকিব পার্কিংৰ সুবিধা। আমাৰ লোকেশন জি এস রোড খ্রিস্টান বস্তি গুৱাহাটী। যোগাযোগৰ নম্বৰ 8787600310।